রাজ্যজুড়ি রাসর পার ভঙা উৎসাহ কি উজনি কি নামনি সকলোতে একে আনন্দমুখর পরিবেশ কৃষ্ণ বন্দনারে মুখর স্বদেশ উখল মাখল লক্ষিমপুর ঐতিহ্যমণ্ডিত গোপাল নাট্য মন্দিরত পরম্পরাগতভাবে অনুষ্ঠিত হয়েছে রাস মহোৎসব তিনিদিনিয়াকৈ ৰাস উদযাপিত হোৱা কদম আঞ্চলিক বৰনামঘৰৰ এইবাৰৰ মুখ্য আকৰ্ষণ বেহাৰবাৰী আউটপোষ্টৰ কে কে মোহন মুকুতা গোলাঘাটত সকলোকে হাঁহিৰ খোৰাক দিলে নেত্ৰকাই খ্যাত অৰুণ হাজৰিকাই মাজুলীৰ মঞ্চত জিলিকিল কৃষ্ণৰ ৰাসলীলাৰ সুন্দৰ ছবি শালমৰাৰ 88 বছৰীয়া ৰাসত দৈৱকীৰ ৰূপত গীতাৱলী ৰাজকুমাৰী বিশ্বনাথৰ ৰেলগেট ৰাসোৎসৱৰ নিশা আকৌ বেহাৰবাৰীৰ মোহন আৰু মোহময় মেঘৰঞ্জনী মেঘৰঞ্জনীৰ নৃত্যত মুগ্ধ দৰ্শক সমন্বয়ৰ বাৰ্তা কঢ়িওৱা বিশ্বনাথৰ উত্তৰ চাৰিআলি ৰাসক শলাগ মোহনৰ প্ৰাগ নিউজৰ জৰিয়তে সমূহ ৰাইজক ৰাসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আজি মই উপস্থিত আছোঁ বিশ্বনাথ চাৰিআলি ৰেলগেটৰ ৰাস মহোৎসৱত আৰু ইয়াত আহি পেলাই সঁচাই ৰাইজৰ মাজে সঁচাই আপ্লুত হ'লোঁ আৰু পৰিৱেশ বৰ বেলেগ ধৰণৰ চেট দেখিয়ে গম পাইছোঁ কিমান কষ্ট কৰিছে তেওঁলোকে আৰু সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলক উৎসাহ প্ৰদান কৰিছোঁ ভৱিষ্যতে ইয়াতকৈ ভাল ভাল কাম কৰি যাম অ' দিন বিশ্বনাথ চাৰিআলি আহিছোঁ যেন ৰেলগেটত আগপৈছোঁ যেন বালিপৰা ৰাস মহোৎসৱত ৰাধাৰ ৰূপত অভিনেত্ৰী তন্বি শৰ্মা বালিপৰা উন্নয়ন সমিতিৰ উদ্যোগত দুদিনীয়াকৈ ৰাস মহোৎসৱৰ আয়োজন মুঠতে এতিয়া ৰাস মহোৎসৱক লৈ ৰাজ্যবাসীৰ উৎসাহৰ অন্ত নাই শাৰদীয় বতৰত আমোদ লোৱাৰ ক্ষেত্ৰত হেমাহী কোনেও কৰা নাই কি উজনি কি নামনি ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ